নমস্কাৰ জ্ঞানদীপ লাইভ চেনেলত আপোনালোকক স্বাগতম। আজি আপোনালোকক আমি আমাৰ ফাৰ্মৰ গাই এজনী আপোনাৰ গা ধুৱাব ওলাইছোঁ আৰু গৰুজনী আপোনাৰ গা ধুৱালে আপোনাৰ কি কি বস্তু দি গা ধুৱাব লাগে সেইখিনি আজি আপোনালোকক জনাব বিচাৰিছিলোঁ। আৰু গৰু আপোনাৰ গা ধুৱালে সদায় আপোনালোকে ডেটল ল'ব। ডেটলৰ আপোনালোকে যিমান পাৰে ডেটল পানীত ঘুলি পেলাই গাত ছটিয়াই দিব ডেটলৰ পানীটো। আৰু লগতে আপোনাৰ হালধি ল'ব। হালধিৰ লগতে আপোনালোকে যদি পাৰে মহানিমৰ ৰসটো ল'ব। মহানিমৰ ৰসটো ল'লে আপোনালোকে সেইবিলাক দি পেলাই যদি গাটো ধুৱাই দিয়ে তেতিয়া সিহঁতৰ গাৰ পৰা পোক পৰুৱা যিবিলাক চিকৰা বা এনেকুৱা থাকে ওকণি সেইখিনি আঁতৰি যায় আৰু লগতে মাখিবিলাকেও ইমান দিগদাৰ নকৰে। আৰু প্ৰত্যেক সপ্তাহে মাহত আপোনালোকে 2বাৰ বা 3বাৰ বা 4বাৰ প্ৰত্যেক সপ্তাহত এবাৰকৈ আপোনালোকে গা ধুৱাব। প্ৰত্যেক দেওবাৰেও ধুৱাব পাৰে। তেনেকৈ আপোনালোকে গৰুবিলাকক গা ধুৱাই থাকিলে তেতিয়া সিহঁতৰ বেমাৰ আজাৰ নহয়, লেতেৰা নহয় আৰু বীজাণুবিলাকৰ পৰা বা স্কিনৰ ডিজিজবিলাক নহয়। তো সেইকাৰণে আপোনালোকে গা ধুৱাব। আৰু গা ধুৱালে আপোনালোকে গৰুৰ হালধি ল'ব। হালধিৰ লগতে আপোনালোকে তাত ডেটল ল'ব, চেম্পু ল'ব আৰু চাবোন ল'ব। তো এইদৰে আপোনালোকে গৰু গা ধুৱাব। আৰু গা ধুৱালে আপোনালোকে গা যোন জেগাত লেতেৰা সেইখিনি ভালদৰে চাফ চিকুণ কৰি আপোনালোকে গা ধুৱাব। আৰু পৰাপক্ষত গা ধুৱালে গৰু সপ্তাহত এদিনকৈ গা ধুৱাব। আৰু যিমান গা ধুৱাব সিমান আপোনাৰ গৰুৰ কাৰণে ভাল। আৰু গৰু এইজনী আপোনালোকে দেখিছে এইজনী ক্ৰছ ব্ৰীডৰ হয়। দেশীয় আৰু আমাৰ জাৰ্চিৰ লগত এইটো ক্ৰছ আছে। আৰু এই সিন্ধি আৰু আপোনাৰ জাৰ্চি ক্ৰছ হয়। আৰু গাভিনী আছে এতিয়া প্ৰায় 5 মাহ গাভিনী। আৰু লাহে লাহে থান তাই আৰম্ভ হৈছে নামা। আৰু 5 মাহ গাভিনী। আৰু গাইজনী ভালেখিনি হাইট আছে তাই। আৰু যিসকলে গৰু সুধি আছিলে যে গা কেনেকৈ ধুৱাব লাগে বা কি গা ধুৱালে কি ভাল হয়, তো সেইকাৰণে ভিডিঅ'টো আজি বনালোঁ। আৰু গৰু পৰাপক্ষত আপোনালোকে সপ্তাহত এদিনকৈ গা ধুৱাব। আৰু গা ধুৱালে সদায় দুপৰীয়া টাইমটোত ধুৱাব। দুপৰীয়া টাইমটোত ধুৱালে তেতিয়া গা আকৌ শুকাই যায়গৈ ৰ'দত বা তাপত। সেইকাৰণে দুপৰীয়া আপোনালোকে 1টা বা 2টা এনেকুৱা সময়তে গা ধুৱাব। আৰু বহুতো ভিডিঅ' আছে। মই এতিয়া ডায়েৰী ফাৰ্মৰ ৰিলেটেড যিখিনি ভিডিঅ' আছে, তো মই লাহে লাহে এতিয়া ভিডিঅ'খিনি দিয়া আৰম্ভ কৰিম আমি যিদৰে কৰি থাকোঁ ফাৰ্মত। আৰু যিমানখিনি ফাৰ্মাৰ আমাৰ লগত জড়িত আছে, তো সেই ফাৰ্মাৰখিনিৰ লগতে আমি এতিয়া কণ্টিনিউ ভিডিঅ' বনাম। গোটেই ট্ৰিটমেণ্টৰ পৰা বেমাৰ আজাৰ মেডিচিন সকলোখিনি আমি অসমবাসী ৰাইজৰ কাৰণে আমি ভিডিঅ' বনাম। আৰু তেওঁলোকক দেখাম গোটেই প্ৰচেছখিনি আমি যিদৰে কৰি আছোঁ আমি সেইখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু যেনেকৈ আমি ফাৰ্মখন লৈ গৈ আছোঁ। আৰু গোটেই আজিৰ ভিডিঅ'টোত কেৱল গা ধোৱাটোৱে বিষয়ে দেখাব ওলাইছিলোঁ। আৰু গা ধোৱাতে কি কি দিব লাগে সেইখিনি বিষয়ে জনাবলৈ আপোনালোকক ভিডিঅ'টো বনাই দেখাইছিলোঁ আজি। আৰু এই ভিডিঅ'টোত গম পাইছে আপোনালোকে যে ইয়াত আপোনালোকে ডেটল, চাবোন, চেম্পু আৰু লগতে আপোনাৰ হালধি আৰু মহানিমৰ পাত, এই ৰসখিনি এই গোটেই 5টা বস্তু আপোনালোকে লৈ গৰু গাত সানি ঘঁহি দিব। খেৰৰ সোপা লৈ ল'ব পাৰে। খেৰৰ সোপা দি আপোনালোকে গোটেই গাবিলাক ধুই দিব পাৰিব গৰুৰ। তো সেইদৰে গৰু গা এনেকৈ ধুৱায়। আৰু নেক্সট ভিডিঅ' মই এতিয়া বনাম আপোনালোক গৰুৰ প্ৰেগনেঞ্চি অৰ্থাৎ গাভিনী কেনেকৈ চেক কৰে, আপোনালোকে গৰুৰ প্ৰেগনেঞ্চি গম পাব গাভিনী হৈছেনে নাই বা গাভিনী আছেনে নাই কেনেকৈ চাব পাৰিব আপোনালোকে। আমি সেইটোৰ ওপৰত ভিডিঅ' বনাম। লগতে গৰুৰ ট্ৰিটমেণ্ট, ইনজেকশ্যন, কেনেকৈ গৰুক ইণ্টাৰমাস্কুলাৰ ইনজেকশ্যন দিয়ে আৰু ঔষধ পাতি কেনেকৈ খুৱায় সকলো ভিডিঅ' আপ টু ডেট কৰি যাম। তেতিয়া আপোনালোকে সাহ কৰিব গৰু পালন বা গৰু সেৱাৰ কাৰণে আপোনালোকে সদায় আগ্ৰহী থাকিব। তো আমি যিমানখিনি পাৰোঁ সহায় কৰিম। আৰু আপোনালোকক আমি কেনেকৈ গৰুক ঔষধ খুৱাব লাগে, কেনেকৈ ইনজেকশ্যন দিয়া যায় আৰু কি কি বেমাৰৰ কি কি ইনজেকশ্যন আৰু কি কি ভেকচিন দিয়া যায় সকলোখিনি আহি থকা দিনত আমি ভিডিঅ' বনাই যাম। আপোনালোকে আমাক ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো, লগতে বেল আইকন দবাই ল'ব। সদায় যোগাযোগ ৰাখিব, ফোনাফোনিও কৰিব পাৰিব আমাৰ লগত বা আমাৰ ফাৰ্মলৈ আহি আপোনালোকে বিভিন্ন ধৰণৰ ঘাঁহৰ প্ৰজাতিৰ লগতে গাই গৰু এইবিলাক চাই যাব পাৰিব। আৰু সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাওক। ধন্যবাদ।